खबर आजिर पर शिवसगर ऐतिहासिक बोर्डिंग खेलपथारत अनुषित जतियों परषद राजनैतिक अभिवर्तन दुदिनियाक अनुषित हा यह अभिवर्तन जतियों परषद जोगदान आसोर प्राक्तन साधारण सम्पादक लुरीणज्योति गगो और यह अभिवर्तनते लुरीणज्योति एजेपिर नेतृत्व लोर सम्भावना आए अभिवर्तन तैयार हम एजेपिर भविष्य रूपरेखा एजेपिर पूर्णांग समिति गठन हम यह अभिवर्तनते एक लाख लोकक इतिम्य आदरी लबले सजु आदरणी समिति बोर्डिंग खेलपथारत सजु तला एन विशाल मंच आज पुवा पता उत्तोलन और शहीद अर्पण कर पिछत एगार बजार आरम्भ हम आंचलिक राजनैतिक सम्पर्क आलोचना विलि तीन बजार हम जतियों दिग्दर्शन सम्मिलन सन्ध्या साढ़े छह बजा नाट्य मंदिर हुआ प्रतिनिधि सभा दल तो संविधान गृहीत हर केतबो राजनैतिक प्रस्ताव ग्रहण कर कई द्वितीय दिना पुवा अनुषित हबलगिया विषया बासनि सभाते दल तो पूर्णांग समिति घोषणा कर पिछते बोर्डिंग खेलपथारत अनुषित हम सांस्कृतिक समारोह दिन एक बजार अनुषित हम मुक्ति सभा और मुक्ति सभा अंशग्रहण कर विशिष्ट बुद्धिजीवी हुमेन बरगोहाई और केनेदरे चलिसे अभिवर्तन सम्पूर्ण प्रस्तुति आगे जयज्योति गगोर एक प्रतिबेदन হয় আজিৰে পৰা ঐতিহাসিক শিৱসাগৰত আৰম্ভ হ'ব অসম জাতীয় পৰিষদৰ গুৰুত্বপূৰ্ণ ৰাজনৈতিক অভিৱৰ্তন আছো আৰু এজেৱাইচিপিৰ উদ্যোগত গঠন হোৱা এই নৱগঠিত ৰাজনৈতিক দলটোৰ এই ঐতিহাসিক অভিৱৰ্তনতে ঘোষিত হ'ব দলটোৰ পূৰ্ণাংগ সমিতি আৰু তৈয়াৰ হ'ব ভৱিষ্যতৰ ৰূপৰেখা মোৰ সতীৰ্থ সমীৰে দেখাব এই মুহূৰ্তত শিৱসাগৰ নগৰৰ বৰ্ডিং খেলপথাৰক এই ধৰণে সজাই তোলা হৈছে খুব সুন্দৰ এখন তোৰণ ৰাজনৈতিক অভিৱৰ্তনৰ বাবে তৈয়াৰ কৰা হৈছে বৃহৎ মঞ্চ তৈয়াৰ কৰা হৈছে চাৰিওফালে নীলা পতাকাৰে বোৰ্ডিং খেলপথাৰখনক সজাই তোলা হৈছে এল ই ডি ফিটিং কৰা হৈছে কিন্তু এটা কথা ক'ব লাগিব যে আজিৰ দিনটোত এই বোৰ্ডিং খেলপথাৰত কোনো ধৰণৰ কাৰ্যসূচী বিশেষ কাৰ্যসূচী ইয়াত ৰখা হোৱা নাই ইয়াতে শ্বহীদ তৰ্পণ আৰু পতাকা উত্তোলনৰ কাৰ্যসূচী ৰখা হৈছে কিন্তু গুৰুত্বপূৰ্ণ প্ৰতিনিধি সভাখন আজি অনুষ্ঠিত হ'ব সমীপৰ শিৱসাগৰ নাট্য সমাজৰ এই নাট্য মন্দিৰত আৰু শিৱসাগৰ নাট্য মন্দিৰতেই পোখা মেলিব অসম জাতীয় পৰিষদৰ পূৰ্ণাংগ সমিতিখনে তাতেই তৈয়াৰ হ'ব ভৱিষ্যতৰ দলটোৰ ৰূপৰেখা মোৰ হৈতে অভ্যৰ্থনা সমিতিৰ মুখ্য সম্পাদক ৰঞ্জন কোঁৱৰ আছে আমি জানিব বিচাৰিম শেহতীয়া প্ৰস্তুতি কি পৰ্যায়ত আছে সাংঘাতিক ধৰণৰ প্ৰস্তুতি হৈছে ঐতিহাসিক খণ্ডৰ সাক্ষী হ'বলৈ আমাৰ শিৱসাগৰ ৰাইজ গৈ আছে আৰু ব্যাপক প্ৰস্তুতি আমাৰ প্ৰায় সম্পূৰ্ণ হৈছে আমাৰ প্ৰস্তুতি আৰু অলপ ক্ষণতে সময়ৰ পিছতে বসন্ত ডেকা ছাৰে শ্বহীদ তৰ্পণ মুকলি কৰিব কৃষ্ণ গোপাল ভট্টাচাৰ্য ছাৰে পতাকা উত্তোলন কৰিব গতিকে আমাৰ ইতিমধ্যে অতিথিসকল প্ৰতিনিধিসকল সমূহ আহিলে আৰু ক্ষণতেক পিছতে শিৱসাগৰ আজি এটা ঐতিহাসিক খণ্ডৰ আৰম্ভ হ'ব সকলো সেইখন এটা আহি পাইছে নাই পঢ়ি সকলো আৰু দুই এক আহিছে আৰু আহি আছে আমি জনামতে ইতিমধ্যে লুৰীণজ্যোতি গগৈ শিৱসাগৰ আহি পোৱা বুলি আমি খবৰ পাইছোঁ হয় তেখেত আহিছে তেখেত আহি ইতিমধ্যে ইয়াত অৱস্থান কৰিছে তেখেতে যোগদান কেতিয়া কৰিব এই সম্পৰ্কত কিবা তথ্য অভ্যৰ্থনা সমিতিৰ হাতত আছে নেকি তেখেতৰ সন্দৰ্ভত আমাৰ একো আমাৰ হাতত তথ্য নাই আমি আশা কৰিম তেওঁ আজি বা কালিলৈ ভিতৰতে সোনকালে আমাৰ দললৈ যোগদান কৰিব ধন্যবাদ জনাইছোঁ অভ্যৰ্থনা সমিতিৰ এগৰাকী আছিলে মুখ্য সম্পাদক ৰঞ্জন কোঁৱৰ ইতিমধ্যে লুৰীণজ্যোতি গগৈ আহি শিৱসাগৰৰ এখন হোটেলত বাহৰ পাতিছে আৰু লুৰীণজ্যোতি গগৈয়ে দলটোত আজিয়েই যোগদান কৰাৰ সম্ভাৱনা আছে এক বিশেষ সূত্ৰৰ পৰা আমি জানিব পাৰোঁতে লুৰীণজ্যোতি গগৈ আজি দলটোত যোগদান কৰিব আৰু কাইলৈ এই দলটোৰ নেতৃত্বটো লুৰীণজ্যোতি গগৈ থকাৰ সম্ভাৱনাই আটাইতকৈ অধিক ইতিমধ্যে দলটোৰ প্ৰায়সকল শীৰ্ষ নেতা আহি শিৱসাগৰত উপস্থিত হৈছে কালি আৰু পৰহিৰ পৰা ইয়াত ভালেকেইজন শীৰ্ষ নেতাক আমি প্ৰত্যক্ষ কৰিছোঁ মুখ্য সমন্বয়ক জগদীশ ভূঞা আহ্বায়ক ৰাজু ফুকন চিত্ৰ বসুমতাৰীকে ধৰি বিভিন্নজনে আহি ইয়াত পৰিস্থিতি তদাৰক কৰিছে ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহু প্ৰতিনিধিও আহি ইয়াত উপস্থিত হৈছে আৰু এটা কথা কোৱা হৈছে যে প্ৰায় দুয়োটা দিনৰ কাৰ্যসূচীত এক লাখৰো অধিক লোকৰ সমাগম হ'ব এই ঐতিহাসিক শিৱসাগৰ চহৰত আৰু ইয়াতেই অসম জাতীয় পৰিষদে এক পূৰ্ণাংগ ৰূপ পাব